তো হ্যালো বন্ধুসকল, কি খবৰ? আশা কৰোঁ চবৰ খবৰ ভাল আছে। চ' আজি মই যাব ওলাইছোঁ হিঙৰিজান। চ' আজি ব্লগটো ঘৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু ৰেডি হৈ লওঁ আৰু যাওঁ নে কি কৰে বন্ধুসকল। চ' ব্লগ বেছি দেৰি নকৰি লগ পাইছোঁ চিধা গাড়ীত। চ' বন্ধুসকল, মই আহি পালোঁ এতিয়া বৰ্তমান হিঙৰিজান। এয়া চব হিঙৰিজান মানুহ ইমান ভিৰ, বাপৰে বাপ, কি ক'ব আৰু। তেনেহ'লে বন্ধুসকল ভিতৰলৈ সোমাই যাওঁ আৰু আপোনালোকেও মোৰ লগত সোমাই পেলাওক। Why? Wait a minute.